Hello everyone, welcome to my channel. আজি মই লৈ আহিছো আপোনালোকৰ ওচৰলৈ ঢোকলা ৰেচিপি কিন্তু ইডলি ষ্টাইলত বনোৱা। এনেদৰে যদি ঢোকলা বনোৱা হয় তেতিয়া সাৰ্ভ কৰিবলৈ বহুত ভাল হয় কাৰণ যেতিয়া ঢোকলা বনোৱা হয় তেতিয়া কাটোতে মিলতে কিবা কম বেছি হৈ যায় নহয় জানো। এনেদৰে যদি বনোৱা হয় তেতিয়া হলে আপোনালোকে জুখত বনাব পাৰে। ইডলি ষ্টাইলত যদি ঢোকলা বনাই এনেদৰে বনাই চাবচোন। মই ঢোকলা বনাবলৈ 1 কাপ বেসন লৈছো আৰু বেসন আৰু মই সুজি লম আধা কাপ। এটোৱে জুখ হয় বেসন 1 কাপ আৰু আধা কাপ সুজি। তেনেদৰে আপোনালোকে বেছিকে বনালে জুখটো তেনেদৰে লৈ লব। এতিয়া মই ভালদৰে মিক্স কৰি লৈছো চাব যাতে অকনো গুটা হৈ নাথাকে। এতিয়া মই ইয়াত 1.5 চামুচ জুখত চেনি দিম আৰু আধা চামুচ নিমখ দিছো আৰু আধা চামুচ হালধি গুড়ি দিছো। হালধি গুড়িটো দিব তেতিয়া কালাৰটো খুব ধুনিয়া হয়। এতিয়া শুকান গুটেখিনি ইনগ্ৰেডিয়েন্ট মই ভালকৈ মিক্স কৰি লৈছো। ইয়াত মই এতিয়া আধা কাপ জুখত দৈ দিম। যেটো কাপেৰে মই সুজি লৈছিলো হেতু সমানে মই দৈ দিছো। সুজিতকৈ সামান্য কম দিছো। এখিনি নরমাল দৈ হয়, খুব বেছি টেঙা নহয়। আৰু ইয়াত এতিয়া মই 1 পিঞ্চ হিং দিম। হিং দিলে ফ্লেভাৰটো খুব ধুনিয়া আহে। এতিয়া মই ইয়াত 1 চামুচ গ্ৰেট কৰি ৰখা আদা দি দিম আৰু 1 চামুচ জুকুটি লোৱা জলকীয়া দিম। এই ঢোকলাটো খাবলৈ মিঠা জ্বলা টেঙা তেনেকুৱা হয়, বিৰাট টেস্টি হয়। ইভিনিং স্নেক্সৰ কাৰণে পাৰফেক্ট ৰেচিপি হয়। ভালদৰে মই মিক্স কৰি ললো। এনেদৰে মিক্স কৰি পেলাই মই এতিয়া 1 কাপ জুখত পানী লৈছো। যি কাপ জুখেৰে মই বেসন লৈছিলো সেই সম্পূৰ্ণ 1 কাপ পানী লাগিছে। আপোনালোকে চাই লব পানীটো কিমান লাগে। কেকৰ বেটাৰৰ নিচিনা হ'ব লাগে আসলে। বেটাৰটো খুব বেছি পাতলা নহয় আৰু খুব বেছি ডাঠো নহয়, তেতিয়া স্পঞ্জি হয় ঢোকলা গিটা। ভালদৰে ফেটি লব একেবাৰে লামস নথকাকে। এইখিনি ভালদৰে ফেটা হৈ গল। এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে ৰেষ্ট কৰি থৈ দিম। আজি মই ঢোকলা গিটা মাইক্ৰৱেভত বনাম। মাইক্ৰৱেভত ঢোকলা বনালে খুব সোনকালে হয়। ইডলি বা ঢোকলা 5 মিনিটতে হৈ যায়। আপোনালোকে নরমাল ইডলি ষ্টেণ্ডতো বনাব পাৰে বা বাটিত দি পেলাইও বনাব পাৰে। ষ্টিম কৰি পেলাই 15 পৰা 20 মিনিট সময় লাগে। এতিয়া মই ৰিফাইন তেল দি পেলাই ইডলি ষ্টেণ্ড গিটা ৰেডি কৰি লৈছো আৰু লগালগ বেটাৰখিনি তাত দি দিছো। তাৰ আগত মই ইয়াত এতিয়া বেকিং পাউডাৰ 1 চামুচ দি পেলাই ভালদৰে লৰাই লম। তেতিয়া বেকিং পাউডাৰ দি দিলে গুটে বেটাৰখিনি ফুলি যায়। ইয়াত আপোনালোকে ইনো ফুড সল্টটো এড কৰিব পাৰে। মই বেকিং পাউডাৰে দিলো। লাহে লাহে লৰাই দিব, খুব বেছি জোৰছে নলৰাব আৰু এটা ডাইৰেকশনতে এইদৰে কেকৰ বেটাৰ যেনেকৈ ৰেডি কৰে তেনেকৈ ৰেডি কৰি লব। এতিয়া মই ইডলি ষ্টেণ্ডত বেটাৰখিনি 1 চামুচকে দি পেলাই ৰেডি কৰি লম। এইখিনি দেখিছে বেকিং দিয়াৰ পিছত আৰু বেছি দেৰি ৰৈ নাথাকিব, লগালগ ষ্টিমত দি দিব আপোনালোকে। এয়া মই গুটেখিনি ৰেডি কৰি লম। এটা বেটছত 8টাকে থাকে মাইক্ৰৱেভৰ যেটো ষ্টিমাৰ হয় হেতু 8টাকে দিব পাৰে এটা বেটছত। এইখিনি মই ৰেডি কৰি ললো আৰু মাইক্ৰৱেভত যেতিয়া দিব তেতিয়া হাই পাৱাৰত 5 মিনিট দিব লাগে। তাতকে বেছি দিলে টান হৈ যায় কিন্তু। আৰু মাইক্ৰৱেভত কেক বনালেও হাই পাৱাৰত 5 মিনিটত কেক বনাব পৰা যায়। খুব ধুনিয়া হয়, স্পঞ্জি হয়, অতি সোনকালে মানে বনাই খাব পাৰি। এইখিনি হৈ গল। এতিয়া মই 5 মিনিটৰ কাৰণে ষ্টিমত দি দিম। বাউলটো তলত পানী দি ল'ব ষ্টিমাৰৰ। ইয়া এতিয়া মই 5 মিনিটৰ কাৰণে ষ্টিমত দি দিছো। 5 মিনিটৰ পিছত আমাৰ ইডলি ৰেডি হৈ যাব। ইডলি ঢোকলাটো ৰেডি হৈ যাব। একচুয়ালি দেখাত ইডলিৰ নিচিনা কিন্তু খাবলৈ ঢোকলাৰ টেষ্ট খুব ধুনিয়া এটা ৰেচিপি। এয়া আমাৰ ঢোকলা ৰেডি হৈ গল। এইখিনি এতিয়া অকমান ঠাণ্ডা কৰি পেলাই উলিয়াব। মই গৰমে গৰমে উলিয়াই দিলো, অলপ ঠাণ্ডা হলে নিজে নিজে ওলাই যায় আসলতে। এয়া দেখিছেনে খুব স্পঞ্জি হৈছে, খুব কোমল।
এনেদৰেও খাব পাৰে কিন্তু মই এইখিনি এতিয়া তাৰকা মাৰিম তেতিয়া আচলতে জুচি হয় আৰু খাবলৈ একদম হোটেলৰ নিচিনা হয় এইখিনি দেখিছেনে মই গোটেইখিনি উলিয়াই ল'ম এইখিনি ফাৰ্ষ্ট বেটছৰ 8টা হৈ গ'ল এতিয়া মই সেকেন্ড বেটছটো দি দিম এয়া এইখিনি সেকেন্ডখিনিও হৈ গ'ল গোটেইখিনি মই উলিয়াই লৈছোঁ এতিয়া এইখিনি চাওকচোন খুব কোমল হৈছে আপোনালোকে এবাৰ হলেও ট্ৰাই কৰি চাব কিন্তু ৰেচিপিটো খুব ভাল হয় যদি ভাল পায় ভিডিওটো লাইক কৰিব আৰু মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব কিন্তু এতিয়া মই তাৰকা মাৰিম এই কাৰণে মই ৰিফাইন তেল লৈ লৈছোঁ আৰু ইয়াত 1 চামুচ সৰিয়হ দি দিছোঁ সৰিয়হখিনি যেতিয়া কলা হ'ব তাত মই নৰসিংহ পাত দি পেলাই 1 গিলাচ জোখত পানী দি দিম বেছি দেৰি নৰসিংহ পাতখিনি দি পেলাই বেছি দেৰি ৰ'ব নালাগে ইয়াত মই আধা চামুচ নিমখ দিছোঁ আগতে ঢোকলাত আছেই নিমখ আৰু 1 ডাঙৰ চামুচেৰে 1 চামুচ চেনি দি পেলাই ভালকৈ মই উতলিবলৈ দিছোঁ ভালদৰে যেতিয়া উতল আহিব তেতিয়া মই গেছটো নুমাই দিম আৰু ইয়াত এফাল নেমু চেপি দিম এয়া আমাৰ ঢোকলাত দিবলগীয়া যিখিনি পানী সেইখিনি ৰেডি হৈ গ'ল এতিয়া মই যিখিনি ঢোকলা বনাই থৈছিলোঁ গৰমে গৰমে পানীখিনি ঢোকলাৰ ওপৰত দি দিম আপোনালোকে চাব পানীখিনি ঠাণ্ডা হ'বলৈ নিদিব গৰমে গৰমে দি দিব পানীখিনি তেতিয়া ঢোকলাটোৱে ভালকৈ এবজৰ্ব কৰি লয় আৰু খুব জুচি হয় ঢোকলাটো কিন্তু ঠাণ্ডা হৈ পেলাই যেতিয়া পানীখিনি দিব তেতিয়া ঢোকলাৰ ভিতৰত আচলতে পানীখিনি সোমাই নাযায় এনেদৰে গৰমে গৰমে পানীখিনি দি দিব আৰু ওপৰত মই এতিয়া নাৰিকলেৰে গাৰ্নিশ কৰি দিছোঁ আপোনালোকে জলকীয়া ফ্ৰাই কৰি দিব পাৰে এয়া আমাৰ ঢোকলা ৰেডিয়ে হৈ গ'ল কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ যিবিলাক নটিফিকেশ্যন সেইবিলাক পাই থাকিব তেন্তে সম্পূৰ্ণ ভিডিঅ' চোৱাৰ কাৰণে থ্যাংক ইউ সো মাচ